এতিয়া ফ্ৰেণ্ড, আমি জি মাইনৰ কৰ্ডটো শিকোঁ আহক। আমি ই মাইনৰটো মভেবল কৰিবৰ কাৰণে এনেকৈ ধৰিলোঁ, ই মাইনৰ কৰ্ডটো এনেকৈ ধৰিলোঁ, চাওক এনেকৈ ধৰিলোঁ, ফিফ্থ ষ্ট্ৰিং আৰু ফ'ৰ্থ ষ্ট্ৰিং ছেকেণ্ড ফ্ৰেটত তিনি চাৰি নম্বৰ আঙুলিয়ে লেফ্ট হেণ্ডৰ ই মাইনৰ এখাপ যদি পাছুৱাই দিওঁ, বাৰ কৰ্ড ধৰোঁ, এফ মাইনৰ, এফ মাইনৰ পাছত এফ শ্বাৰ্প মাইনৰ আহে, তাৰপিছত জি মাইনৰ আহিব। এতিয়া চাওক, এইটো জি মাইনৰ আহি গ'ল, এইটো ই মাইনৰ, এফ মাইনৰ, এফ শ্বাৰ্প মাইনৰ, জি মাইনৰ।